নমস্কাৰ। দিন বাগৰিল, বছৰ বাগৰিল, ইটোৰ পিছত সিটো ট্ৰিটমেণ্ট কৰিল, লাখ লাখ টকা খৰচ কৰিল, বেংগলৰলৈ নিলে, মন্দিৰলৈ নিলে, ঢেৰ দান বৰঙণি আগবঢ়ালে, ঢেৰ কিবাকিবি দিলে, কিন্তু একোতে ফল নধৰিল আৰু অৱশেষত অগ্নিলাভ বাবাৰ আশীৰ্বাদত তেওঁলোকৰ জীৱনলৈ পৰিৱৰ্তন আহিল, তেওঁলোকৰ জীৱনত চমৎকাৰ ঘটিল। নমস্কাৰ বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টো এটা অতি গুৰুত্বপূৰ্ণ ভিডিঅ', কাৰণ যি সময়ত বিতৰ্কৰে গ্ৰাস কৰি উঠিছে বন্দীভাগক লৈ, সেই সময়তে কিন্তু এনে এটা পৰিয়াল আহিছে আগবাঢ়ি যে তেওঁলোকৰ পৰিয়ালত আচলতে কি অলৌকিক কাণ্ড সংঘটিত হ'ল বাবাৰ আশীৰ্বাদত। গতিকে ভিডিঅ'টো এটা গুৰুত্বপূৰ্ণ ভিডিঅ' হ'বলৈ গৈ আছে, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব, ভিডিঅ'টো পাৰিলে চেনেলটো এটা ছাবস্ক্ৰাইব কৰি দিব, নকৰাকৈ নাথাকিব। তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ। ছোৱালী, যিজনী ছোৱালীয়ে জন্মৰ পিছৰে পৰাই কথা ক'ব নোৱাৰিছিলে, খোজকাঢ়িব নোৱাৰিছিলে, অনেক মানে বহুতখিনিয়ে মানে ছোৱালীজনীৰ ক্ষেত্ৰত বাধা আহি পৰিছিলে, কিন্তু লাহে লাহে এই ছোৱালীজনীক মাক বাপেকে যেতিয়া ট্ৰিটমেণ্ট কৰিলে, বেংগলৰলৈ নিছিলে, বেংগলত টকা খৰচ কৰিলে বহুত, আমাৰ অসমতে ডিব্ৰুগড় চিব্ৰুগড় এনেধৰণে বহুতখিনি জেগাত ট্ৰিটমেণ্ট কৰিলে, কিন্তু ছোৱালীজনী ভাল হৈ নুঠিলে। আৰু এজন পুৰোহিতে আহি তেওঁলোকক কৈছিলে, সেই পিতৃ মাতৃহালক কৈছিলে যে অগ্নিনাম মন্দিৰ ওচৰলৈ, মন্দিৰভাগলৈ এপাক নিবৰ বাবে, এদিন ভাল দিন বা এটা চাই মন্দিৰভাগলৈ নিবৰ বাবে সেই পুৰোহিতজনে তেওঁলোকক কৈছিলে। আৰু সেই পুৰোহিতজন তেওঁলোকৰ ঘৰতে কিবাকিবি নীতি নিয়ম হ'লে, সকাম চকাম মানে কাম কাজ বুলি যে কৈছে, এইবিলাক হ'লে তেওঁলোকৰ ঘৰতে এইখিনি নীতি নিয়ম কৰে, আৰু সেই পুৰোহিতজনে তেওঁলোকক পৰামৰ্শ দিছিলে। আৰু সেই পৰামৰ্শ অনুসৰিয়েই এদিন তেওঁলোক ধুনীয়াকৈ দিন বা এটা চাই গ'ল মন্দিৰভাগলৈ, গৈ মানে এখনি শৰাই আগবঢ়ালে, আৰু শৰাই আগবঢ়োৱাৰ পিছতেই তেওঁলোকৰ সেই পিতৃ মাতৃহালে এসপ্তাহৰ পাছত কিন্তু তেওঁলোকে অবাক হৈছিলে, চক খাই গৈছিলে, আৰে কেনেকুৱা চমৎকাৰ। কাৰণ ছোৱালীজনীয়ে সেইদিনাৰ পৰাই উঠি মেলি চকীৰ পৰা উঠি খোজকাঢ়িব পাৰিছিলে, দৌৰি ফুৰিব পাৰিছিলে। গতিকে কি ক'ব এতিয়া আপোনালোকে, যে কেনেদৰে সম্ভৱ এয়া জানো, তেওঁলোকে এতিয়া ভাবি লৈছে যে এয়াতো বাবাই চমৎকাৰ নহয় জানো। কাৰণ যিজনী ছোৱালী ইমান দিনৰ পৰা তেওঁলোকে নিজৰ কণমানিজনীক ভাল হ'বৰ বাবে ইমান চিকিৎসা কৰিলে, আৰু অত য'ত ত'ত মন্দিৰত তেওঁলোক গৈছিলে, কোনোবাই যদি কয় মন্দিৰত বগা ফুল দিবলৈ তাকো দিছিলে, গতিকে মন্দিৰে মন্দিৰেও তেওঁলোকে বহুত জেগাত ঘূৰিলে ছোৱালীজনী ভাল হ'বৰ বাবে, কিন্তু অৱশেষত সেই বাবাৰ আশীৰ্বাদত এসপ্তাহৰ ভিতৰত কিন্তু সেই ছোৱালীজনীয়ে প্ৰমাণ পালে, সেই মাক বাপেকে প্ৰমাণ পালে, ফল পালে, কাৰণ বাবাৰ কৃপাত সেই ছোৱালীজনীয়ে এতিয়া লাহে লাহে সুস্থ হৈ উঠিছে। আৰু তেওঁলোকে কৈছে, মাক বাপেকহালে কৈছে যে এতিয়া লাহে লাহে আৰু সুস্থ হৈ আহি আছে, লাহে লাহে মাত ফুটিছে, খোজকাঢ়িব পাৰিলে, ছোৱালীজনীয়ে দৌৰিব পাৰিছে, তাতকৈ আৰু মাক বাপেকক কি লাগে, লোকে ঢেৰ কওক নহয় জানো। এতিয়া যেনেকৈ যিধৰণে বিতৰ্কৰ সৃষ্টি হৈ আছে মন্দিৰভাগক লৈ, বাইদেউৱে লাখ টকা ঘটে, কোটি টকা ঘটে, কিমান ঘটে ঘটক দৰকাৰ নাই আমাৰ, কিন্তু মন্দিৰভাগত গৈ কোনোবাই ফল পাইছে সেয়াই যথেষ্ট, কাৰণ বাইদেউৱে ইমান টকা ঘটি বাইদেউৱে লগত লৈতো নাযায়। গতিকে বাইদেউৱে যিমান যি কৰে কৰি থাকক, গাড়ী লয়, মাটি লয়, যি কৰে কৰি থাকক, কিন্তু ফল পাইছে সেইটোৱে মেইন কথা মন্দিৰভাগত গৈ। গতিকে বিশ্বাসেই মিলয় হৰি, হয় বহুত ভক্ত তালৈ গৈছে, নামনিৰ পৰা হাজাৰ হাজাৰ ভক্ত মন্দিৰভাগলৈ আহিছে, কিন্তু তাৰ ভিতৰতে বহুত ভক্তই ফল নাপাবও পাৰে, কিন্তু তাৰ ভিতৰতে বহুত ভক্তই ফল পাইছে, কিন্তু ফল নোপোৱাসকলেও লাহে লাহে পাব, যদিহে তেওঁলোকৰ বহুত বিশ্বাস আছে মন্দিৰভাগৰ সেই বাবাৰ ওপৰত যদি বিশ্বাস কৰে। গতিকে এদিন দুদিনত কোনেও যিকোনো এটা বস্তু কোনেও ফল নধৰে, ধৰে জানো, এটা ফল গছত লাগিবলৈ হ'লেও সেই ফলটো কিমান দিনৰ মূৰতহে ফলটো খাব পৰা হয়গৈ। গতিকে ফল ধৰিবলৈ সদায় টাইম লাগিব, আমি সেই ফলৰ গুৰিত পানী দিব লাগিব, সাৰ দিব লাগিব, তেতিয়াহে ফলটো ধুনীয়াকৈ এটা সময়ত খাব পৰা হয়গৈ। ঠিক তেনেধৰণে মন্দিৰলৈ আহিলে আপুনি একেদিনাই আহি পিনি আপোনাক ৰাতিপুৱা আহিলে আপোনাক গধূলিলৈ আপোনাক কোনেও ফল দিব নোৱাৰে। গতিকে আপুনি সেই মন্দিৰভাগলৈ যোৱা সেই বাবাক আপুনি পূজিব লাগিব, দিনে ৰাতিয়ে প্ৰাৰ্থনা কৰিব লাগিব, আৰু তেতিয়াহে আপোনাৰ ফল ধৰিব, একেদিনাই হোৱা বস্তু নহয়। এতিয়া কথা হ'ল, এই পৰিয়ালটোৱে যিধৰণে বিশ্বাসেৰে সেই বাবা তাত গৈ মেলি শৰাই চৰাই আগবঢ়ালে, আৰু শেষত যেনেকৈ নহওক যিজনী ছোৱালীয়ে খোজকাঢ়িব পৰা নাছিলে, সেই ছোৱালীজনীয়ে এতিয়া খোজকাঢ়িব পৰা হৈছে, বাপেকৰ লগত খেলিব পৰা হৈছে, মাকৰ লগত খেলিব পৰা হৈছে, তাতকৈ আৰু একো নালাগে। গতিকে এই মন্দিৰভাগক লৈ যি বিতৰ্ক হৈ আছে সঁচাকৈ বহুত বেয়া লাগে, কাৰণ ইতিমধ্যে বাইদেউ সকলোখিনি কথা স্পষ্টকৈ আপোনালোকৰ আগত ৰাইজৰ আগত দাঙি ধৰিলেই, যিমানখিনি কথা লৈ বিতৰ্ক হৈ আছিলে, অৰিহণা 500 টকা অৰিহণাটো ক'ত খৰচ কৰে তাক লৈ বিতৰ্ক হৈ আছিলে, বাইদেউগৰাকী মাহেকীয়া নহয় নেকি এই কথাষাৰ লৈ বিতৰ্ক হৈ আছিলে, গতিকে ঢেৰ বিতৰ্ক।
অগ্নিনাভৰ নামটো শিৱ আন এটা নাম অগ্নিনাভ কেনেকৈ হ'ব পাৰে এই কথাটো লৈও বিতৰ্ক। কিন্তু সেই কথাষাৰ অভিধানত স্পষ্ট আছে যে শিৱৰ এইটো অগ্নিনাভ নামটো আছেনে নাই অভিধানত ধুনীয়াকৈ সকলোকে দেখালে, গতিকে আপোনালোকে সেইবিলাক গম পালেই। গতিকে বিতৰ্কৰ কোৱাতকৈ নিজে মন্দিৰভাগলৈ যিসকলে বিতৰ্ক কৰি আছে নিজে যাওক মন্দিৰভাগত, গৈ নিজে যাব লাগে। আচলতে কিছুমানে মন্দিৰভাগলৈ নাযায়, গৈয়ে পোৱা নাই আজিলৈকে, কিন্তু তেওঁলোকে আকৌ বিতৰ্ক কৰাত উস্তাদ। কিবা থাকিবলগীয়া কথা, জানিবলগীয়া কথা থাকিলে মোৰ মতে বাইদেউগৰাকীৰ ওচৰত গৈ সুধি মেলি ল'ব লাগে যে বাইদেউ আপুনি মাইকীয়া নহয় নেকি, বা আপুনি কি কৰে, ইমান পইচা উঠে, ক'ত খৰচ কৰে, এইবিলাক কথা আচলতে সুধিব লাগে। কিন্তু কোনেই আৰু ছ'চিয়েল মিডিয়াত মোবাইলটো আছে বুলি আৰু কেমেৰাটো মুখৰ আগত বহি লৈ আৰু একদম আমুক তামুক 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 এপিনৰ পৰা মুঠতে আৰু উশাহ নোপোৱাকৈ আচলতে বিতৰ্ক কৰিবলৈ চেষ্টা কৰে মানুহখিনিয়ে, এইবিলাক নকৰিব। কাৰণ এচামে বিশ্বাস কৰে, এচামে বিশ্বাস নকৰে, বিশ্বাস নকৰা হ'ল নগ'লেই হ'ল। যিসকলে বিশ্বাস কৰিছিল বহুত দূৰৰ পৰা, গুৱাহাটীৰ পৰা, ইমান দূৰৰ পৰা, নামনি একদম মানে অসমৰ আৰু নাহিবলগীয়া জেগা নাই, ইমান দূৰৰ পৰা তালৈ ভক্তপ্ৰাণ ৰাইজ আহিছে। গতিকে বিশ্বাস কৰিছে কাৰণে আহিছে, প্ৰমাণ পাইছে, ফল পাইছে। গতিকে সেয়াই আৰু শেষত পুনৰ কওঁ, যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে কি ক'ম, আহক সকলোৱে একেলগে কওঁ, জয় অগ্নিনাভ বাবা।